ৰসুন্দ্ৰ ইমান হাল্লা কৰি কথা নাপাতে নহয়, অলপ বহি পেলাই কথা পাতো ৰ। হাজাৰ হলো এখন প্ৰাক্তন গাঁওবুঢ়াৰ ঘৰ, তই গাঁৱৰ গাঁওবুঢ়ে হওঁ বা চেংৰাই হওঁ, তাতে আমাৰ কি আহে যায় হা? কোনে যদি আমাক জেং কৰা আমিও জেং কৰিম, কৈ দিলোঁ অ। মোৰ খোলখালিৰ কটাৰীলৈ কি এণ্ট্ৰি! ঐ খাপলা, আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙা।